পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতেই ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰতিবাদ, লখিমপুৰ, ডিব্ৰুগড়, শিৱসাগৰত উত্তাল প্ৰতিবাদ। আমি সেই দৃশ্যাংক দেখুৱাম। আমি পুনৰ কৈছো, সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পালে তাৰ পাছতে বিভিন্ন পক্ষৰ পৰা আহিছে প্ৰতিক্ৰিয়া, বিভিন্নজনে প্ৰতিবাদ কৰিছে, সমালোচনা কৰিছে। এই প্ৰক্ৰিয়াটোৰ পাছতেই আমি পুনৰ জনাইছো যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ পাছতেই ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ আৰু ফুল প্লেটৰ জৰিয়তে আমি সেই বাতৰি আপোনাৰ ওচৰলৈ লৈ আহিব বিচাৰিছোঁ। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতেই ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ। এই মুহূৰ্তৰ ডাঙৰ খবৰ, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ঘূণাখুঁটিটো তীব্ৰ প্ৰতিবাদ, ঘূণাখুঁটিটো তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। ঘূণাখুঁটি অঞ্চলটো নাওবৈচা সমষ্টিত অন্তৰ্ভুক্ত কৰাৰ বাবে ক্ষোভ প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে। ভূত বৰ্জন কৰাৰ হুংকাৰো দিছে ৰাইজে, আনকি ভূত বৰ্জন কৰিম বুলিও চৰকাৰক হুংকাৰ দিছে। আনহাতে বৰবৰুৱা সমষ্টি গঠনৰ দাবীত ডিব্ৰুগড়তো প্ৰতিবাদ, বৰবৰুৱা সমষ্টি গঠনৰ দাবীত ডিব্ৰুগড়ত প্ৰতিবাদ। মৰাণ বিধানসভা সমষ্টিক বিলুপ্ত কৰি বৰবৰুৱা সমষ্টি গঠনৰ দাবীত উত্তাল প্ৰতিবাদ। পথ অৱৰোধ, 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে ৰাইজে, ক্ষোভিত ৰাইজে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে। সমান্তৰালকৈ শিৱসাগৰতো উজনি অসম সমষ্টি সুৰক্ষা সমিতিৰ গণ আন্দোলন, প্ৰতিবাদত উত্তাল হ'ল শিৱসাগৰ। আমি জনাইছোঁ বিভিন্ন শ্লোগানেৰে মুখৰিত হ'ল শিৱসাগৰৰ আকাশ বতাহ, প্ৰতিবাদকাৰীক বাধা প্ৰদান কৰিলে আৰক্ষীয়ে। শিৱসাগৰৰ খবৰ এয়া, শিৱসাগৰৰ খবৰ দিছোঁ, পুৰুষ আৰক্ষীয়ে প্ৰতিবাদী মহিলাৰ গাত হাত দিয়াৰ গুৰুতৰ অভিযোগ। এয়া শিৱসাগৰৰ খবৰ, পুৰুষ আৰক্ষীয়ে প্ৰতিবাদী মহিলাৰ গাত হাত দিয়াৰ অভিযোগ। মোতায়েন কৰা হ'ল শতাধিক আৰক্ষী জোৱান শিৱসাগৰত, প্ৰতিবাদৰ পাছতেই শতাধিক আৰক্ষী জোৱান মোতায়েন কৰা হ'ল। আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত সৃষ্টি হয় খণ্ডযুদ্ধৰ, আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত খণ্ডযুদ্ধৰ সৃষ্টি হয়। খচৰাৰ প্ৰতিলিপি দাহ কৰাত বাধা আৰোপ কৰিলে আৰক্ষীয়ে। উত্তপ্ত পৰিস্থিতি, ডিব্ৰুগড়, লখিমপুৰ, শিৱসাগৰত উত্তাল প্ৰতিবাদ, বিভিন্ন স্থানত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ, নাগৰিক সভা সম্বোধন কৰা হৈছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ঘূণাখুঁটিৰ খবৰ আমি দিছোঁ। ঘূণাখুঁটিটো প্ৰতিবাদ, আমি প্ৰতিবাদৰ দৃশ্যাংক দেখুৱাম। কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল, সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পালে চৰকাৰী পক্ষৰ মতে এয়া শুভ লক্ষণ। কিন্তু বিৰোধীৰ মতে, একাংশ ৰাইজৰ মতে সমষ্টি পুনৰ নিৰ্ধাৰণে শেষ কৰিলে অসমীয়া জাতিক। এয়া প্ৰতিবাদৰ দৃশ্যাংক আমি দেখুৱাইছোঁ, উত্তাল প্ৰতিবাদৰ দৃশ্যাংক আমি দেখুৱাইছোঁ, এয়া প্ৰতিবাদৰ দৃশ্যাংক, ঘূণাখুঁটিৰ প্ৰতিবাদৰ দৃশ্য। শ শ ৰাইজ হাতে হাতে প্লে কাৰ্ড লৈ ওলাই অহাৰ দৃশ্য আমি দেখুৱাইছো, টাইম এইট এক্সক্লুচিভ বৃহৎ প্ৰতিবাদী ৰাজহুৱা সভা, এয়া ঘূণাখুঁটিৰ। নাওবৈচা সমষ্টিত অন্যায়ভাৱে অন্তৰ্ভুক্ত কৰিলে বুলি ৰাইজে দাবী কৰিছে। ৰাইজৰ অভিযোগ যে ঘূণাখুঁটিক অন্যায়ভাৱে নাওবৈচাৰ লগত অন্তৰ্ভুক্ত কৰা হ'ল আৰু সেই ক্ষোভতেই এই প্ৰতিবাদ। আমি দেখুৱাইছো শিশুৰ পৰা বৃদ্ধলৈকে সকলো ওলাই আহিছে প্ৰতিবাদক, হাতে হাতে প্লে কাৰ্ড। ঘূণাখুঁটিক অন্যায়ভাৱে নাওবৈচা সমষ্টিত জাপি দিয়া হ'ল, ৰাইজৰ এয়া অভিযোগ। এয়া বৰবৰুৱাৰ দৃশ্য, বৰবৰুৱাৰ দৃশ্যাংক আমি দেখুৱাইছো, বৰবৰুৱাৰ দৃশ্যাংক, প্ৰতিবাদৰ দৃশ্যাংক। মৰাণ সমষ্টিৰ নাম প্ৰত্যাহাৰ কৰি বৰবৰুৱা সমষ্টি কৰক, এই দাবী বৰবৰুৱা ৰাইজৰ। বৰবৰুৱাৰ দৃশ্যাংক, আমি দুইফালে দেখুৱাইছো, এফালে লখিমপুৰৰ দৃশ্যাংক, এফালে ডিব্ৰুগড়ৰ দৃশ্যাংক। বৃহত্তৰ বৰবৰুৱা উন্নয়ন সমিতিৰ দাবীত প্ৰতিবাদ, মৰাণ সমষ্টিৰ নাম প্ৰত্যাহাৰ কৰি বৰবৰুৱা সমষ্টি কৰক, এয়া বৰবৰুৱাবাসীৰ দাবী। আনহাতে এয়া লখিমপুৰৰ দৃশ্যাংক, লখিমপুৰত দেখুৱাইছো ঘূণাখুঁটিক অন্যায়ভাৱে নাওবৈচাৰ লগত সংলগ্ন, নাওবৈচাৰ লগত অন্তৰ্ভুক্ত কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে ঘূণাখুঁটিবাসীয়ে। আমাৰ, আমি আশাবাদী, কাৰণ আমাৰ বাকী সমষ্টি কিছুমান খেলি মেলি হৈছে দেখিছোঁ, কিন্তু ঘূণাখুঁটি ইছ্যুটো আমাৰ বেলেগকৈ পৃথক, কাৰণ কমিউনিটি মানে প্ৰেক্টিকেলি সম্ভৱ নহয়। সেইখন সমষ্টিত এই মানুহখিনি ঘূণাখুঁটি অঞ্চলবাসী তাত সন্নিৱিষ্ট প্ৰেক্টিকেলি সম্ভৱ নহয়,
মাত্ৰ কিছুমান কামত কিবা প্ৰেক্টিকেল কিবা প্ৰব্লেম থাকিব পাৰে। আমি ভাবিছোঁ নিশ্চয় ইলেকশ্যন কমিশ্যনে আমাৰ চকু মিলি চাব, কাৰণ আমাৰ বেলেগ উপায় নাই, আমি তাতে লখিমপুৰ উপস্থিতে আকৌ আমি সন্নিৱিষ্ট হ'ব। বুৰঞ্জী প্ৰকৃত এখন গাঁওখনৰ এই নিৰ্বাচনী আয়োগৰ ডিলিমিটেশ্যনৰ ফলত আমাৰ গুৱাহাটীৰ বাকী ৰাইজক এনেধৰণে এটা চৰকাৰে মাৰিছে যি আপোনাৰ আমাৰ গুৱাহাটী বাকী ৰাইজৰ যে হুতুৰ লখিমপুৰ বিধানসভা সমষ্টি পূৰ্বৰে পৰা আমাৰ গুৱাহাটী পঞ্চায়তখন জড়িত হৈ আছে, সেই পঞ্চায়তখন যথেষ্ট লখিমপুৰ বিধানসভা সমষ্টিত থাকি কিছু ক্ষেত্ৰত আমি আগুৱাই যাব পাৰিছোঁ, কিন্তু এনে এটা সাঁতোৰা ডিলিমিটেশ্যনৰ ফলত হোৱা দুখন নদী পাৰ কৰি দুখন সমষ্টি পাৰ কৰি নাওবৈচাৰ নিচিনা এটা পিছপৰা এটা সমষ্টিত আমাৰ সংলগ্ন কৰা ৰাইজক হজম কৰিব, আমি চৰকাৰক আহ্বান জনাইছো আমি নিৰ্বাচনী আয়োগ থকা কেনেদৰে পিছপৰা গাঁওবিলাকত কৰিব লাগে হিমন্ত বিশ্ব শৰ্মা আমি চৰকাৰক আহ্বান জনাইছো কোনো কাৰণত লখিমপুৰ বিধানসভা সমষ্টিত আমাৰ গুৱাহাটী বাকী ৰাইজে আছে বিশাল ৰাজহুৱা বা ইয়াত বিভিন্ন সৰ্বদলীয় ৰাইজ উপস্থিত আছে, ইয়াত বিজেপি উপস্থিত আছে, ইয়াত অসম গণ পৰিষদ দল উপস্থিত আছে, কংগ্ৰেছ দল উপস্থিত আছে, ইয়াৰ ৰাইজৰ দল উপস্থিত আছে, বিভিন্ন গণশক্তি দল উপস্থিত আছে, আমি এই সৰ্বদলীয় সভাত আমাৰ এটাই দাবী যে গুৱাহাটী গাঁও পঞ্চায়ত লখিমপুৰ বিধানসভা সমষ্টিত আৰু এটা কথা আপোনালোকে আমি তিনিটা সমষ্টি পাৰ কৰিব লাগিব, ঢকুৱাখানা সমষ্টি পাৰ কৰিব লাগিব, আকৌ লখিমপুৰ বিধানসভা সমষ্টি পাৰ কৰিব লাগিব, আকৌ নতুনকৈ সৃষ্টি কৰা ৰঙানদী পাৰ কৰিব লাগিব, আমি কেনেকৈ ইমান দূৰত আমি লখিমপুৰ গুৱাহাটী বাকী ৰাইজে কেনেকৈ নাওবৈচা সমষ্টি যাব আমি কোনো কাৰণে মাতি যাব লাগিলে আমি তেইছ দিন লাগিলে আমি সমষ্টি জপিয়াই মৰিম, কিন্তু ৰাইজৰ এটাই দাবী আমি চৰকাৰক আহ্বান জনাইছোঁ কোনো কাৰণতে নাওবৈচা সমষ্টিৰ অন্তৰ্ভুক্ত কৰিব, এই খচৰাত আমি কোনো কাৰণতে অন্তৰ্ভুক্ত নহওঁ, আমাৰ ইতিমধ্যে চৰকাৰে যিটো 11 জুলাইত যিটো ডিলিমিটেশ্যন কমিশ্যনত আমি এটা সিদ্ধান্ত লৈছোঁ আমাৰ বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত আমি দাবী